খিলঞ্জীয়া সুৰক্ষা সমিতি অসমৰ হৈ মই ৰাজ্য সভাপতি শ্ৰী বিমলজ্যোতি বৰদলৈয়ে অসমৰ সমূহ জনগণক বহাগ বিহুৰ উলগ অভিনন্দন শুভেচ্ছা নিবেদিনো আশা ৰাখিছোঁ এই বহাগ বিহুটিয়ে অসমৰ জনজীৱনলৈ সুখৰ বতৰা কঢ়িয়াই আনক এই মোৰ শুভকামনা। যিহেতু এতিয়া যোৱা বছৰ যিহেতু ক'ভিডৰ কাৰণে বিহু উদযাপন কৰিব পৰা নগ'ল, এইবাৰ বিহু উদযাপন কৰিছে কিন্তু তথাপিতো আপোনাৰ এছ অ' পি যি নিৰ্দেশ দিছে চৰকাৰে, অসম চৰকাৰে বিহু মন্ত্ৰী যিহেতু খিলঞ্জীয়া সুৰক্ষা সমিতি আপুনি সভাপতি, সেই হিচাপে আপুনি যিহেতু সামাজিক দায়বদ্ধতাত আছে, গতিকে আপুনি এগৰাকী অসমীয়া হিচাপে বা এগৰাকী খিলঞ্জীয়া ব্যক্তি হিচাপে যে এই এছ অ' পি ধাৰাটো আপুনি কি ক'ব? নহয়, আমাৰ অন্তৰত যিমানে ক্ষোভ নাথাকক যিমানে বিদ্বেষ নাথাকক, কিন্তু কথা হ'ল কি, আমি যিহেতু এখন চৰকাৰৰ তলত আছোঁ, চৰকাৰে আমাক নিয়ন্ত্ৰণ কৰি আছে, চৰকাৰে আইন প্ৰণয়ন কৰি আছে, আৰু সেয়েহে মই ভাবোঁ যে আমি যিমানে যি নকৰোঁ কিয় চৰকাৰৰ যি এছ অ' পি এই নিৰ্দেশটো আমি সকলোৱে মনাটো উচিত আৰু মানিব পাৰিলে আমাৰ নিজৰ কাৰণে ভাল, কাৰণ চৰকাৰে যি এছ অ' পি প্ৰয়োগ কৰিছে সেইটো পৰা তেওঁলোকৰ নিজৰ স্বাৰ্থৰ কাৰণে কৰা নাই, আমাৰ কাৰণেই কৈছে, আমাৰ উপকাৰৰ কাৰণেই কৈছে। গতিকে মই ভাবোঁ খিলঞ্জীয়া সুৰক্ষা সমিতিৰ সভাপতি হিচাপে যে এই চৰকাৰ যিটো এছ অ' পি এইটো সকলোৱে মানক, শ্ৰদ্ধা জনাওক আৰু চৰকাৰৰ আইন আশা ৰেখা পালন কৰি তেওঁলোকে তেওঁলোকৰ দায়িত্ব কৰ্তব্য আৰু মানে এনেধৰণৰ কামবিলাক তেওঁলোকে কৰি আগবাঢ়ি যাব, এইটোকে মই আশা কৰিছোঁ। এইবাৰ কৰিব পৰা নহ'লেবা চৰকাৰে কিবা বাধা আৰোপ কৰিছে বা ভবা ধৰণে আমাৰ কিবা অসমীয়া ছবিখনত কিবা আঘাত আহিছে নেকি? নাই নাই নাই, এছ অ' পি প্ৰয়োগ কৰাৰ বাবেই যে আমাৰ ছবিখনত আঘাত আনিছে তেনেকৈ কথা নহয়, কাৰণ এইটো কাৰণে নহয়, আপোনালোকে ইতিমধ্যে বাতৰিবিলাকত পাইছে যে অসমৰ বাহিৰত অন্যান্য ৰাজ্যবিলাকত ইতিমধ্যে কৰোণা প্ৰকোপ বাঢ়িছে, অসমতো যে নাবাঢ়িব তাৰতো কোনো ক'ব নোৱাৰিব, কোনো নিশ্চয়তা নাই, গতিকে চৰকাৰে এটা আগতীয়াকৈ সিদ্ধান্ত লৈ এছ অ' পি মানে প্ৰয়োগ কৰিছে, গতিকে এইটো মই ভাবিছোঁ উচিত কামেই কৰিছে, ভাল কাম কৰিছে, কাৰণ ইয়াৰ দ্বাৰাই অসমৰ জনসাধাৰণ অন্ততঃ ক'ভিডৰ পৰা বা কৰোণাৰ পৰা মানে হাত সাৰি থকা এটা উপায় নিশ্চয় হ'ব। যিহেতু আজিৰ পৰা প্ৰায় বিহু, আজি মৰিগাঁৱতো দেখা গৈছে বিভিন্ন বিহু, আজি আজিৰ পৰা বিহু অনুষ্ঠান আৰম্ভ হ'ব বা আজিৰ পৰা প্ৰায় ধাৰাবাহিকভাৱে বিহু অনুষ্ঠানসমূহ অনুষ্ঠিত হৈ যাব, এই অনুষ্ঠানসমূহ পৰিচালনা কিবা অসুবিধা হ'ব নেকি? নাই, মই ভাবোঁ নিশ্চয় নহয়, সাংস্কৃতিক অনুষ্ঠানবিলাক যদি 4 বজাৰ পৰা আৰম্ভ কৰে বা 5 বজাৰ পৰা আৰম্ভ কৰে 11টা বজাত কোনটোকে সামৰি দিব পাৰে, ইয়াৰ অৰ্থ এইটোৱে নহয় যে 11টাত সামৰিলেই সাংস্কৃতিক অনুষ্ঠানত ব্যাঘাত জন্মিব, তেনেকুৱাতো কোনো কথা মই দেখা নাই, গতিকে 11 বজাত সামৰিব পাৰে নিজক বচাবৰ বাবে বা নিজক ক'ভিডৰ পৰা হাত সাৰি থাকিব নিমিত্তে। কি ক'ব, যিহেতু পহিলা বহাগ আপোনালোকে মুকলি বিহু আয়োজন কৰিছে, এই ক্ষেত্ৰত কি ক'ব আপোনাক? পোনপ্ৰথমে আমি আমাৰ সমন্বয় গোষ্ঠীৰ তৰফৰ পৰা সমূহ ৰাইজক আমি এই ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি 19তম আমাৰ এই বিহুখনি, মুকলি বিহুখনি এই নামঘৰৰ সন্মুখত অনুষ্ঠিত কৰা, আৰু যিসকল লোকে ইয়াত সহায় সহযোগিতা কৰিলে তেখেতসকলকো আমি আমাৰ হিয়াৰ পৰা শুভেচ্ছা জনাইছোঁ। যিহেতুকে আমাৰ অসমীয়া জাতিৰ স্বাভিমান লগত জড়িত হৈ আছে এই বহাগ বিহুটো, এই বহাগ বিহুতে আমি আমি জ্যেষ্ঠজনক সেৱা জনাওঁ, জ্যেষ্ঠজনে আমাক আশীৰ্বাদ দিয়ে গোটেই বছৰটোৰ কাৰণে, সেয়েহে আমি প্ৰতি বছৰে এই অনুষ্ঠানটো সমন্বয় গোষ্ঠীয়ে আজি আমি এই অনুষ্ঠানটো এই নামঘৰ প্ৰাংগণতে আয়োজন কৰি আহিছোঁ। দেখিবলৈ পোৱা গৈছে যে নৱপ্ৰজন্মৰ মাজত বিহু নাইকিয়া হৈ আহিছে, এইটো অৱশ্যে নোহোৱা নহয়, নৱপ্ৰজন্মৰ মাজত কিছু অলপ বিলুপ্ত হৈছে যদিও আমি সেইটো হে যাবলৈ নিদিওঁ, যিহেতুকে আমি জ্যেষ্ঠসকলেও তেখেতসকলক আমি আমাৰ মাজলৈ লৈ আহি এই বিহুৰ যি পৰম্পৰা এই সকলো ৰীতি নীতি আমি তেখেতসকলক আকৌ আমি পুনৰবাৰ তেখেতসকলক ক'বলৈ বা শিকাই দিবলৈ আমি আমি আমাৰ জ্যেষ্ঠসকলে আমি তেখেতসকলক চেষ্টা কৰি আহিছোঁ।
Yeah!